টাইমেটৰ দৰ্শকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি। সোমবাৰৰ দিনটোত পুৰ দেখিবলৈ পোৱা গ'ল যে ৰাজ্যত কোভিডৰ যি সংক্ৰমণ সেই সংক্ৰমণ বৃদ্ধি পাইছে, কাৰণ মাত্ৰ 24টা ঘণ্টাৰ ভিতৰতে 455 জনৰ দেহত কোভিডৰ অৱস্থিতি পোৱা গ'ল। জনাইছো সবিশেষ এই মুহূৰ্তত টাইমেটৰ সমূহ দৰ্শকক। সোমবাৰৰ দিনটোত পুনৰ অসমত বৃদ্ধি পালে আক্ৰান্তৰ সংখ্যা। বিগত 24টা ঘণ্টাত ৰাজ্যত কৰোণাত আক্ৰান্ত হয় 455 জন ব্যক্তি। দেওবাৰে আক্ৰান্ত হৈছিল 269 জন। কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 84 জন ব্যক্তি। গোলাঘাটত 52, যোৰহাটত 42 আৰু বৰপেটাত 29 জন আক্ৰান্ত হৈছে কোভিডত। ৰাজ্যত বৰ্তমান সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 3637 জন। 72,650 গৰাকী ব্যক্তিৰ কৰা হৈছিল কোভিডৰ টেষ্ট। ৰাজ্যত পজিটিভিটি হাৰ বৰ্তমান সময়ত 0.63%। সোমবাৰে আক্ৰান্ত হৈ কোভিডত মৃত্যু হৈছে 10 জন ব্যক্তি। সোমবাৰৰ দিনটোত পুনৰ দেখিবলৈ পোৱা গ'ল যে ৰাজ্যত কোভিডত যি আক্ৰান্ত ৰোগীৰ সংখ্যা সেই ৰোগীৰ সংখ্যা কেৱল সোমবাৰৰ দিনটোত বৃদ্ধি পাইছে। মাত্ৰ 24টা ঘণ্টাৰ ভিতৰতে 455 জন ব্যক্তিৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰে। বৰ্তমান সময়ত যিহেতুকে ৰাজ্যত চাৰিওফালে কোভিডৰ টেষ্ট অব্যাহত আছে, চাৰিওফালে সকলো লোককে টেষ্ট কৰা হৈছে, অইন জিলাৰ পৰা অহা লোকেই হওক বা বহি ৰাজ্যৰ পৰা অহা লোকেই হওক সকলোকে টেষ্ট কৰা গৈছে, তেনে পৰিস্থিতিতে 455 জন ব্যক্তিৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰে। আৰু তেনে ক্ষেত্ৰত এতিয়া অৱশ্যে ভেকচিনেশ্যন প্ৰক্ৰিয়াও সমগ্ৰ ৰাজ্যতে অব্যাহত আছে। মুখ্যমন্ত্ৰীয়ে কালি শিলচৰত এক মন্তব্য কৰিছিল আৰু তেখেতে কৈছিলে যে সকলো ব্যক্তিয়ে প্ৰথমটো ড'জ গ্ৰহণ কৰাটো অতিকৈ প্ৰয়োজনীয়। 100% লোকে প্ৰথমটো ড'জ ভেকচিনৰ গ্ৰহণ কৰিব লাগে কোভিডৰ, আৰু যিসকলে প্ৰথমটো ভেকচিনৰ ড'জ গ্ৰহণ কৰিছে সেইসকলে 110% গৈ পেলাই দ্বিতীয়টি কোভিডৰ ভেকচিন গ্ৰহণ কৰাটো প্ৰয়োজনীয়। তেতিয়াহে সমগ্ৰ ৰাজ্যত 100% লোকে কোভিডৰ ভেকচিন গ্ৰহণ কৰা হ'ব আৰু সেইসকল লোকে কোভিডৰ পৰা নিজকে ভয়ংকৰ পৰিস্থিতিৰ পৰা আঁতৰাই ৰাখিব পাৰিব। অৱশ্যে এনেকুৱা নহয় যে আপুনি ভেকচিন গ্ৰহণ কৰিলে আপোনাৰ কোভিডত আপুনি আক্ৰান্ত নহ'ব, কিন্তু ভেকচিন গ্ৰহণ কৰাৰ পিছতো আপুনি যদিহে কোভিডত আক্ৰান্ত হয় তেন্তে কোভিডৰ যি ভয়ংকৰ ৰূপ সেই ভয়ংকৰ ৰূপৰ পৰা আপুনি নিজকে আঁতৰাই ৰাখিব পাৰে। 72,650 গৰাকী ব্যক্তিৰ কোভিডৰ টেষ্ট কৰা হৈছিল আৰু তেনে পৰিস্থিতিতে 455 জন ব্যক্তিৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰে। ৰাজ্যত এই মুহূৰ্তত পজিটিভিটিৰ হাৰ 1%তকৈ কম, কিয়নো বৰ্তমান ৰাজ্যত কোভিডৰ পজিটিভিটি হাৰ হৈ পৰিছে 0.63%। আৰু সেই পৰিস্থিতিতে বৰ্তমান কিন্তু বাৰম্বাৰ কোৱা হৈছে সকলো ৰাজ্যবাসীকে কোভিডৰ প্ৰট'কলসমূহ মানি চলিবলৈ, অৰ্থাৎ মাস্ক পৰিধান কৰা, সামাজিক দূৰত্ব বজাই ৰখা আৰু লগতে হাত আৰু নিজকে চেনিটাইজ কৰি ৰখা।